শিক্ষানুষ্ঠানৰ ভূমিটো বিজেপিৰ খেনচকু নিশাটোৰ ভিতৰতে বিদ্যালয় চৌহদত লগালে ফ্লেগ পোষ্টাৰ শাসনাধিষ্ঠ বিজেপিৰ আজব কাণ্ড এইবাৰ বিদ্যালয়ৰ ভূমিৰ ওপৰতো খেনচকু বিজেপিৰ এইখন মহানগৰীস্থিত উলুবাৰী জনজাতি হাইস্কুল আৰু বিদ্যালয় চৌহদৰ এইকেইটা দৃশ্যলৈ লক্ষ্য কৰক নিশাৰ ভিতৰতে গেৰুৱা হৈ পৰিল বিদ্যালয় চৌহদ বিজেপিৰ কৰ্মকাণ্ডত শংকিত বিদ্যালয় কৰ্তৃপক্ষও হয় যিহেতু এতিয়া চাওক আমাৰ স্কুলখন বহুত পুৰণা যিহেতু ষ্টুডেণ্টো আছে স্কুল বন্ধ হৈ গ'লে তেখেত ষ্টেপ লয় সেইটো আমাৰ আপত্তি নাছিলে চৰকাৰৰ মাটি চৰকাৰেই ল'ব সেইটো আমাৰ আপত্তি নাই কিন্তু আপোনাৰ স্কুলৰ যিটো বিভাগ তাতে আপোনাৰ অফিচিয়েল কিবা চৰকাৰী অফিচ খোলক বা প্লে'গ্ৰাউণ্ড খোলক সেইটো আমাৰ আপত্তি নাছিলে কিন্তু এটা পাৰ্টিৰ অফিচ খোলাৰ কাৰণে সেইটো আমি বিজেপি তাকো বিজেপিৰ পাৰ্টিৰ অফিচ খোলাৰ কাৰণে ইয়াতে আমিতো ইয়াতে পাৰ্টি কৰিব অহা নাই স্কুলতো কিমান ল'ৰা ছোৱালী আছে কিমান কষ্টৰে পৰি আছে আজি স্কুলখনত আপোনালোকে নিজে পৰিস্থিতি দেখিছে ফ্ল'ৰ দেখিছে ফেন দেখিছে কাৰেণ্ট নাই সেই অৱস্থাত এতিয়া স্কুলৰ কথা যদি অলপ চিন্তা কৰিলে হয় ল'ৰা ছোৱালীৰ ভৱিষ্যৰ কথাটো যদি চিন্তা কৰিলে হয় সেইখিনি কাম কৰাতকৈ আমি নথৈ সুখী হ'লোঁ হয় উল্লেখযোগ্য যে সমগ্ৰ ঘটনাৰ পাছতে বিদ্যালয়ৰ ভূমিত অবৈধভাৱে নিৰ্মাণ কৰা গৃহ এইদৰে ভাঙি পেলালে ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকলৰ স্পষ্ট মত বিদ্যালয়ৰ শিক্ষাৰ্থীৰ বাবে কোনো সুবিধা কৰি দিব নোৱাৰা বিজেপি এতিয়া নামি পৰিছে ভূমি দখলত কালি দেওবাৰ আছিল কালি মানে দিনত এইটো কামটো কৰিছে এটা ৰুম বনাই দিছে বিজেপি চৰকাৰ আৰু বেনাৰ হেৰি কৰি দিছে টানি দিছে আৰু পোষ্টাৰটো লিখি দিছে কিবা বিজেপি মণ্ডলৰ কিবা অফিচ হ'ব সেনেকৈ মানে কৈছে আৰু আৰু আমাৰ স্কুলখন জানে বিজেপি চৰকাৰে সকলোকে ইয়াতে জনজাতি হাইস্কুল আছে ছয় বিঘা মাটি আছে তাতে ছয় বিঘা মাটিৰ পৰা আমি আমাৰ কিবা চৰকাৰে লোৱা নাই হাতত সেইকাৰণে আমাৰ স্কুলটো গ্ৰ' হোৱা নাই তথাপি আমি পঢ়ি আছোঁ এনে আমাৰতো চৰকাৰৰ পৰা একো সুবিধা পোৱা নাই আমি চব আমাৰ ছাৰহঁতে কৰি আছে ছাৰ বাইদেউহঁতে কৰি আছে যিহেতু আমি পানীৰ অসুবিধা পাই আছোঁ লাইট নাই আমাৰ স্কুলটোও ভাঙা সেইটো আমাৰ একো হেৰি নাই আমি পঢ়ি আছোঁ এইখিনিয়ে বহুত তথাপি বিজেপি চৰকাৰে যে আমাৰ এক হেৰি ছয় বিঘা মাটিৰ পৰা যে তাতে হেৰি কালি বেনাৰটো টানি গৈছে এইটো কিয় কৰিছে ছাৰ এইটোতো ভাল কৰা নাই এইখিনি আমি কালিয়ে লাইভত কৈ দিছিলোঁ কে কালি দিনত বেনাৰটো উঠাই দিব নহ'লে আমি বাধ্য পৰি কিনে বেনাৰটো ভাঙিব লাগিব ইয়াতে এতিয়া আছে 56 আছে 56 ছাত্ৰ ছাত্ৰী আছে 9 আৰু 10 মিলি কেনে তথাপি 40 জন ছাত্ৰ থাকিলেও সেই স্কুলটো চলে সেয়ে বিজেপিৰ পৰা আমি শুনা পাইছোঁ কে এইটো স্কুলত বোলে ছাত্ৰ ছাত্ৰী নাই সেইকাৰণে বোলে স্কুলটো উঠাই দিব খুজিছে ইমান যে অসমত স্কুল উঠাইছে 30,000 স্কুল উঠাইছে তাতে চৰকাৰৰ মনটো ভৰা নাই আমাৰ স্কুলৰখিনি মাটিত কিয় এনে চুৰৰ দৰে দখল কৰিছে আমি শনিবাৰে স্কুলত আহিছিলোঁ তেতিয়া মাটি দখল কৰা আছে অফিচ বনাব আছে আমাৰ মেইন শিক্ষকক ক'ব লাগিছিল কি কৰিব কি নকৰিব এনে চুৰৰ দৰে আহি কিনে ঘৰটো বনাই কিনে আৰু বেনাৰটো বিজেপি কিয় হেৰি কৰিছে আমি আমাৰ কিবা হেৰি সুবিধা কৰিব পৰা নাই যদি অসুবিধা কৰিবৰ কাৰণে বিজেপি চৰকাৰে কিয় এনেকৈ কৰিছে এইখিনি আমাৰ কথা গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট জিতুমণি শৰ্মাৰ সহযোগত অভিজিৎ আচাৰ্যৰ ৰিপৰ্ট টাইম 8।